মই পোনপ্ৰথমে আমাৰ তেলেংগানা প্ৰদেশ কংগ্ৰেছৰ মাননীয় সভাপতি ৰেবন ৰেড্ডি ডাঙৰীয়া আৰু তেলেংগানা প্ৰদেশ কংগ্ৰেছক আন্তৰিক অভিনন্দন জনাইছোঁ, তেলেংগানা ৰাইজক কৃতজ্ঞতা জনাইছোঁ যে দুৰ্নীতিৰ বিৰুদ্ধে আমাৰ দলে তেলেংগানাত যিখন যুদ্ধ আৰম্ভ কৰিছিলে ৰাইজে আমাক আস্থা আৰু বিশ্বাসত লৈ বিপুল ভোটৰ ব্যৱধানত তেলেংগানাত কংগ্ৰেছ চৰকাৰ প্ৰতিষ্ঠা হ'বৰ কাৰণে সুযোগ দিছে। আৰু ৰাজস্থান, মধ্যপ্ৰদেশ, ছত্তীশগড়ত বিজেপি দল জয়যুক্ত হৈছে, মই তেখেতসকলকো অভিনন্দন জনাইছোঁ। আৰু আমাৰ দলৰ নেতা কৰ্মীসকলে যি অপৰিসীম চেষ্টা আৰু কষ্ট কৰিছিলে তাৰ কাৰণে মই তেখেতসকলকো ধন্যবাদ জনাইছোঁ। আৰু এই যিটো আমাৰ আদৰ্শগত যুদ্ধ, সেয়া জয় পৰাজয় আমাক স্থবিৰ কৰিব নোৱাৰে, এই যুদ্ধ চলি থাকিব। দ্বিতীয়তে যিটো ফলাফল, গোটেই মোৰ সমীক্ষাও ভুল হৈছে আৰু গোটেই দেশৰ এক্সিট পোলো ভুল প্ৰমাণিত হৈছে। বিশেষকৈ ছত্তীশগড়ত আমাৰ দেশৰ প্ৰত্যেকটো সংবাদ মাধ্যমে কংগ্ৰেছ জিকিব বুলি কৈছিলে তেলেংগানাৰ লগতে। মধ্যপ্ৰদেশ আৰু ৰাজস্থানত ইমান স্পষ্টভাৱে কোনো কোৱা নাছিলে যদিও ছত্তীশগড় আৰু তেলেংগানাৰ কথা প্ৰত্যেকটো এক্সিট পোলেই জিকিব বুলি পেলাই কৈছিলে কংগ্ৰেছক। গতিকে এক্সিট পোলো গোটেইখিনি চেনেল ভুল প্ৰমাণিত হৈছে আৰু জয় পৰাজয়ৰ যিটো ধাৰা সেইটোত মোৰো ভৱিষ্যতবাণী ভুল প্ৰমাণিত হৈছে। কিন্তু এজন ৰাজনীতিক হিচাপে আৰু কংগ্ৰেছ দলৰ শতায়ুগৰকা দলটোৰ ৰাজনৈতিক অভিজ্ঞতা হিচাপে এই জয় পৰাজয় আমাৰ দলত প্ৰভাৱ নেপেলায় আৰু অসমত ইয়াৰ সমূলঞ্চেও প্ৰভাৱ নপৰে। এইকাৰণেই নকৰে কাৰণ ইছ্যুবিলাক ৰাজ্যভিত্তিত বেলেগ বেলেগ আছিলে। কৰ্ণাটকত আমাৰ বিজয়ৰ মূল কাৰণটো আছিলে 40% চৰকাৰ বুলি, দুৰ্নীতিৰ বিৰুদ্ধে যুদ্ধ হৈছিলে, কৰ্ণাটকত কংগ্ৰেছ জিকিলে। তেলেংগানাত দুৰ্নীতিৰ বিৰুদ্ধে যুদ্ধ হৈছিলে, কংগ্ৰেছ জিকিলে। আৰু আমি আজি দুদিনমানৰ আগতে ডিব্ৰুগড়ত আমাৰ 15টা দলৰ সভাপতি, আমি বিৰোধী ঐক্য মঞ্চৰ যিটো মূল ইছ্যু অসমৰ কাৰণে লৈছোঁ, সেইটো হৈছে চৰকাৰখনৰ আৰু চৰকাৰখনৰ নেতৃত্বৰ ব্যাপক দুৰ্নীতি আৰু চিণ্ডিকেট ৰাজ। গতিকে অসমৰ ইছ্যু, কৰ্ণাটকৰ ইছ্যু আৰু তেলেংগানাৰ ইছ্যু নিৰ্বাচনত আমাৰ একেই। মধ্যপ্ৰদেশ, ছত্তীশগড় আৰু ৰাজস্থান মই কোনো ছেল্ফ ডিফেন্সৰ কাৰণে কোৱা নাই, কিন্তু আমি ৰাজনীতি বিজ্ঞান বুলি কোৱা হয়, পলিটিকেল ছায়েন্স। আজিৰ পৰা 20 বছৰ আগত 2003 চনত এই একেটা ৰিজাল্টেই কংগ্ৰেছৰ হৈছিলে, 3খন ৰাজ্যত আমি হাৰিছিলোঁ। কিন্তু তাৰপিছত হোৱা 5 মাহৰ পাছত হোৱা লোকসভা ইলেকশ্যনত 3খন ৰাজ্যত আমি জিকিছিলোঁ আৰু 2004ত আমি দিল্লী দখল কৰিছিলোঁ। আজি মই আপোনালোকক কেইটামান তথ্য মই দাঙি ধৰিব বিচাৰিছোঁ আৰু মই মোৰ দলৰ কৰ্মীসকলক কালিৰে পৰা কৈ আছোঁ। মোৰ অসমৰ দলৰ বহুত নেতা কৰ্মীয়ে মোক ফোন কৰিছিলে যে কেনেকৈ হ'ল, এতিয়া কি হ'ব। তেতিয়া মই মোৰ দলৰ নেতা কৰ্মীসকলক কালিৰ পৰা মই এষাৰ কথাই কৈ আছোঁ যে মহাভাৰতৰ যুদ্ধত যেতিয়া অভিমন্য় বধ হৈছিলে, অভিমন্য় বধ হওঁতে কৌৰৱে বিজয় উৎসৱ পাতিছিলে, অভিমন্য় বধ হোৱাৰ পিছত কৌৰৱেও বিজয় উৎসৱ পাতিছিলে আৰু পাণ্ডৱ মীৰমান আছিলে, পাণ্ডৱেও সেইদিনাখন দুখত ভাগি পৰিছিলে যেতিয়া অভিমন্য়ক বধ কৰা হৈছিলে। কিন্তু অভিমন্য় বধ আৰু কৌৰৱে পতা বিজয় উৎসৱে কুৰুক্ষেত্ৰৰ যুদ্ধৰ পৰিণতি কিন্তু বদলাব পৰা নাছিলে। পৰিণতি সেইটোৱে হ'ল যিটো হ'বলগীয়া আছিলে। মই কালিৰ পৰা দলৰ নেতা কৰ্মীসকলক সেইটো কৈছোঁ যে এইখন মহাভাৰতৰ যুদ্ধ হয়, কালি অভিমন্য় বধ হৈছে,
অভিমন্য বধ হলে পরিয়ালৰ বাকী সকলৰ অলপ দুখ হতাশা হোৱাটো স্বাভাবিক। কিন্তু যেনেকে অভিমন্য বধ আৰু কৌৰৱৰ বিজয় উৎসৱে কুৰুক্ষেত্ৰৰ মূল ফলাফল পৰিৱৰ্তন কৰিব নাছিলে, কালিৰ ফলাফলে 2024ৰ কাৰণে আমাৰ যিটো সংকল্প, আমাৰ যিটো লক্ষ্য আৰু উদ্দেশ্য তাক কোনো কাৰণত পৰিৱৰ্তন কৰিব নোৱাৰে। সেইখিনি এতিয়ালৈকে যিসকল ৰাজনৈতিক নিৰপেক্ষ বিশ্লেষক, কংগ্ৰেছো নহয় বিজেপি নহয়, তেওঁলোকে যিখিনি কথা কৈ আছে সেইখিনিক আধাৰ হিচাপে লৈ মই আপোনালোকক তিনিটা তথ্য দিব বিচাৰিছোঁ। এটা হৈছে আপোনাৰ ৰাজস্থান। ৰাজস্থানত বিজেপিয়ে পাইছে 41.77% 115 আসনত জিকিছে। আমি কংগ্ৰেছে পাইছোঁ 39.53% পাই 69 ছিটত জিকিছোঁ। কংগ্ৰেছ আৰু বিজেপিৰ মাজত ব্যৱধানটো হৈছে 2.24%। আৰু ইণ্ডিয়া এলায়েন্সৰ বাকী পাৰ্টিবিলাকৰ যদি গোটেই সমীক্ষাটো আপোনালোকে যোগ কৰি চাই দেখিব যে তেওঁলোকে 4%তকৈ বেছি ভোট পাইছে ৰাজস্থানত, 4% প্লাছ পাইছে ইণ্ডিয়া এলায়েন্সৰ পাৰ্টিবিলাক, যাৰ সৈতে আমি এছেম্ব্লিত এলায়েন্স কৰা নাছিলোঁ। 4%তকৈ মই সেইখিনি আপোনালোকক, আপোনালোকেতো চব চায়েই আছে, মই তথাপিতো দলৰ সভাপতি হিচাপে মই কথাখিনি আপোনালোকক আগলৈ আনিছোঁ। হয়, আমি ৰাজস্থান হাৰিছোঁ, আমি সেই আমি পৰাজয় স্বীকাৰ কৰিছোঁ। কিন্তু এম পি ইলেকশ্যনৰ কাৰণে আমি হাৰ নেমানো। এতিয়া কেলৈ নেমানো? আমি ৰাজস্থানত 2.24% হাৰিছোঁ ভোটৰ শ্বেয়াৰত, আৰু আমাৰ ইণ্ডিয়া এলায়েন্সত থকা পাৰ্টিবিলাকৰ লগত আমি ছিট শ্বেয়াৰিং কৰা নাছিলোঁ, তেওঁলোকে 4%ৰ ওপৰত ভোট পাইছে। 2018 ৰাজস্থানত কংগ্ৰেছে 39.30% পাই 100 আসন পাইছিলোঁ, আৰু বিজেপিয়ে 38.08% পাই 73 পাইছিলে। অৰ্থাৎ সেইবাৰ বিজেপিৰ আমাতকৈ 1.22% কম আছিলে এছেম্ব্লিত। কিন্তু পাছত বিজেপিয়ে 4 মাহৰ পিছত 26 আসন জিকিছিলে এলায়েন্স কৰি পেলাই। 2018 আমাৰ চৰকাৰ এম পি কিন্তু 4 মাহৰ পাছত চব বিজেপি জিকিছিল, আপোনালোকৰ মনত আছে। 1.22% ভোটৰ যিটো বিজেপিৰ লগত আমাৰ ডিফাৰেঞ্চ আছিলে, সেই ডিফাৰেঞ্চটো বিজেপিয়ে এন ডি এ লগত যোগাত্মক ৰাজনীতি কৰি পেলাই 26 আসন জিকিবৰ কাৰণে সক্ষম হৈছিল। এই বিশ্লেষণ, এই আত্ম সমালোচনা, মোৰ দৃঢ় বিশ্বাস যে অহা 6 তাৰিখে আমাৰ ইণ্ডিয়া এলায়েন্সৰ যিখন মিটিং আছে, আমাৰ অল ইণ্ডিয়া কংগ্ৰেছ নেতৃত্ব তথা ৰাষ্ট্ৰ নেতৃত্ব এইখিনি নিশ্চয় আলোচনা কৰিব, তেনেকুৱা সংকেত মই কালি ৰাতি কথা পাতি পেলাই বুজিব পাৰিছোঁ। মধ্যপ্ৰদেশত আপুনি চাব, এইবাৰ বিজেপিয়ে পাইছে 48.68%, 167 জিকিছে। আমি কংগ্ৰেছে পাইছোঁ 40.44%, 62 জিকিছোঁ। 8.24% ভোটত মধ্যপ্ৰদেশত আমি পৰাজয় হৈছোঁ। এই যদি আপুনি 2018 চায় তেতিয়া আপুনি দেখিব 41.02% বিজেপিয়ে পাইছিলে 2018, আৰু কংগ্ৰেছে পাইছিলে 40.98%। আমি 114 জিকিছিলোঁ, কিন্তু ডিফাৰেঞ্চ কিমান আছিলে 2018? 0.04%। 2018 অৰ্থাৎ এনেকুৱা নহয়, মই কথাটো এইকাৰণে উলিয়াইছোঁ যে এনেকুৱা নহয় যে ৰাজস্থানত, ছত্তীশগড়ত আৰু মধ্যপ্ৰদেশত বিজেপি নাছিলে আৰু কংগ্ৰেছ নাছিলে। সমান্তৰাল আৰু সমকক্ষ যুঁজ বিজেপিয়ে 2018 কৰিছিলে আমাৰ লগত। 0.04% ভোটত মধ্যপ্ৰদেশত বিজেপিয়ে চৰকাৰ কৰিব পৰা নাছিলে। আমি 114, বিজেপিয়ে 109 আসন পাইছিলে, মাত্ৰ 5 আসনৰ বিজেপিৰ লগত আমাৰ ডিফাৰেঞ্চ আছিলে। ছত্তীশগড়ত যদি আপুনি চাই দেখিব, এইবাৰ বিজেপিয়ে পাইছে 46.37%, ছিট পাইছে 56, কংগ্ৰেছে পাইছে 42.12%,
আমি সিট পাইছো 34 ডিফারেন্স কিমান 4.25% আর তার যদি আপনি ইন্ডিয়া অ্যালায়েন্সৰ ভোট কিনে যোগ করে 5.56% হয় আমি যদি ইন্ডিয়া অ্যালায়েন্সৰ যিবিলাক CPI CPM NCP ৰখিলেশ যাদব এনেকে যোগ করো মায়াবতী কথাটো মই এতিয়ালৈকে ধৰাই নাই কাৰণ তেওঁ ইন্ডিয়া অ্যালায়েন্সত নাই কাৰণ প্ৰতিখন ৰাজ্যতে মায়াবতী BSPও এভাৰেজ 3%কে ভোট পাইছে গতিকে আমার ছত্তিশগড়ত আমি কিমান পার্সেন্ট ভোট কমিলে 5 বছর শাসনত থাকি 1.12% আমার যে ভোট কমিছে 1.12% ভোট কমিছে হোয়ারেস প্রায় 5% ভোট ইন্ডিয়া অ্যালায়েন্সর পার্টিবিলাকে লোবর কারণে সক্ষম হয়েছে সেখানে মানে অসমর আমার সংবাদ মাধ্যমক মই কালি দেখিছো যে বিজেপিয়ে জিকিলে বুলি যিমান হিন্দি বলয় দখল করলে বুলি কৈছে বহুতে এটা কথা হয়তো মন নকৰিলে যে গোটেই সাউথ ইন্ডিয়া আজি বিজেপি মুক্ত হৈছে আৰু আমি যিখন ৰাজ্য জিকিছো সেইখন আমাৰ দেশৰ ভিতৰতে এখন ঐশ্বৰ্যশালী ৰাজ্য আৰু তাৰ মুখ্যমন্ত্ৰীজনৰ শুনামতে এটা এটা বিধানসভা সমষ্টিত 25 কোটি টাকা খরচ করেছিল শুনামতে তাত আমি জিকিছো তেলেঙ্গানা বিজেপিয়ে মাত্র 13% ভোট পাইছে তেলেঙ্গানাত সেই কথাটো কিন্তু আলোচনা হওয়া নাই তাত মোদী ডাঙরিয়া গৈছিলে তাত মোদী মেজিক নচলিলে তাত অমিত শাহ ডাঙরিয়া গৈছিলে মিজোরামত এতিয়ালৈকে মোৰ হাতত যিমান খবর আছে বিজেপিয়ে যিমান আসন পাব মিনিমাম 7-8 গুণ 9 গুণ আসন আমি বেছি পাম মিজোরাম পার্সেন্টেজ বেছি পাম অর্থাৎ সেইটো নর্থ ইষ্টৰ গোটেই 24ৰ রিজাল্টটো মিজোরামৰ পৰা রিফ্লেক্ট হব আৰু উত্তৰ পূৰ্বাঞ্চলৰ চৰকাৰবিলাক কেন্দ্ৰীয় চৰকাৰৰ সাহায্যৰ মুখাপেক্ষি হৈ থাকে যি কাৰণে কেন্দ্ৰত পৰিৱেশ পৰিস্থিতি বদলি হলেই উত্তৰ পূৰ্বাঞ্চলৰ ৰাজনৈতিক পৰিৱৰ্তন হব মই কিয় 24ৰ কাৰণে অত্যন্ত আজিও আশাবাদী আপোনালোকে জানে যে কি ধরনে ছত্তিশগড়ত আমার মুখ্যমন্ত্রী প্রদেশ কংগ্রেসের সভাপতি ঘর ইডি CBI ইলেকশন কমিশন বিভিন্ন সংবিধান প্রদত্ত সংস্থাবিলাকক কি ধরনের ব্যবহার করে পেলায় বিতিবস্ত করা হয়েছিল আর কি ধরনের সংবিধান প্রদত্ত অনুষ্ঠানবিলাক বিজেপির হাতিয়ার হিসাবে কংগ্রেসের বিরুদ্ধে ব্যবহার হয়েছিল এই যে বিজেপির শক্তি এই শক্তিটা 24ত নাথাকে এই শক্তিটো বিজেপি হাতত 24ত নাথাকে কেলে 24ৰ কাৰণে যদি ইণ্ডিয়া এলায়েন্সে পথ পৰিৱৰ্তনৰ ইংগিত দিব পাৰে তেতিয়া সংস্থাবিলাকেও তেওঁলোকৰ আনুগত্য পৰিৱৰ্তন কৰিব কালি আপুনি দেখিছে যে তেলেংগানাৰ DGPয়ে গৈ আবেলিয়ে আমাৰ ৰেৱন ৰেড্ডী ডাঙৰীয়াক ফুলৰ থোপা দিছে কালি আবেলি আমি এতিয়ালৈকে মুখ্যমন্ত্ৰী দলে ঘোষণা কৰা নাই কিন্তু আবেলি সময়ত ৰেৱন ৰেড্ডী ডাঙৰীয়াক DGP গৈ পেলাই কালি ফুলৰ টোপাৰে মুকলি মূৰিয়াকে অভিনন্দন জনাইছে যি সময়ত চন্দ্ৰশেখৰ আমাৰ এই তেলেংগানাৰ বৰ্তমানৰ BRSৰ মুখ্যমন্ত্ৰী পদত্যাগ পত্ৰ গৱৰ্ণৰ হাতত দিয়া আগত DGPয়ে আনুগত্য পৰিৱৰ্তন কৰিছে গতিকে 24ত আপোনালোকে সুধিব দিম হা 24ত এই সংস্থাবিলাক বিজেপিয়ে নিজৰ খাম খেয়ালি মতে ব্যৱহাৰ কৰিব নোৱাৰে আৰু ইণ্ডিয়া এলায়েন্সৰ যুগাত্মক বিশ্লেষণ হ'ব আমি অসমতো যি 15টা দল একত্ৰিত হৈছোঁ আমি ডিব্ৰুগড়ত যিখিনি কথা পাতিছিলোঁ সেইখিনি কিছু আৰু আমি নতুন ৰূপ দিবলৈ পৰিৱৰ্তিত পৰিস্থিতিৰ লগত নতুন ৰূপ দিবলৈ চেষ্টা কৰিম আৰু শেষত মই এষাৰ কথা কৈছোঁ যে আমাৰ যি আপোচবিহীন সংগ্ৰাম সেই সংগ্ৰাম আমাৰ চলিব ধাৰাবাহিকভাৱে চলিব নেৰানেপেৰা নিৰ্ভীকভাৱে চলিব আৰু নিৰবিচ্ছিন্নভাৱে এটা দিনো ক্ষতি নকৰাক আমি রাইজর মাজত থাকি রাইজর শক্তিশালী কণ্ঠ হবলে আমি চেষ্টা করি। আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।